গাঁৱৰ যি ৰাইজৰ যিখিনি বিধান বিধান তোলাৰ লগতে ভূঁইৰোৱা সেই কাৰ্যসূচীত মই অংশগ্ৰহণ কৰি বহুত ভাল লাগিছে। কাৰণ আমি ইউ পি পি এল হিচাপে সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্ব মৰ্মে ৰাইজৰ লগত যিহেতু চৰকাৰ গঠন কৰিলোঁ আৰু ৰাইজৰ লগত থাকি আমি কামটো যিহেতু কৰি যাব লাগিব, সেইকাৰণে এতিয়া বাৰিষাৰ দিন, বাৰিষাৰ ভিতৰত আমি যে অফিচিয়েলি যিহেতু বেছিকৈ কাম নাথাকে, সেইকাৰণে ৰাইজৰ লগত সহযোগ কৰিম বুলি মই তেওঁলোকৰ গাঁৱত এতিয়া উপস্থিত হৈছোঁ। আৰু আশা কৰোঁ তেওঁলোকৰ যি চাপৰ আইজুং, গাহাই আইজুং বুলি কয় বৰত, এই চাপৰ আইজুংটো 10 বিঘা তেওঁলোকে আজি ভূঁই ৰ'ব। সেই ভূঁই ৰোৱাটো যাতে মা লক্ষীৰ কামনাৰ যাতে ভালে ভালে চবে ভালদৰে উঠি আহি আমাৰ ৰাইজক যাতে সহায় কৰে সেইটো মই কামনা কৰিছোঁ। আৰু আমাৰ অসমে যিহেতু কৃষিজীৱি দেশ আৰু 80% মোটামুটি মানুহে যিহেতু কৃষিৰ ওপৰত নিৰ্ভৰ কৰে, বিশেষকৈ আমাৰ ট্ৰাইবেল এৰিয়া যিহেতু আমি বছৰৰ কাৰণে বাৰিষা দিনত এই 2-3 মাহটো কষ্ট কৰি নিজৰ খোৱাৰ যিখিনি প্ৰস্তুতি, সেই প্ৰস্তুতিটো সদায় কৰি লওঁ। আৰু সেই মৰ্মে আজি ইয়াতে ৰাইজেও কৰিছোঁ আৰু এই কৰাৰ সময়ত মই উপস্থিত হৈ বহুত ভাল লাগিছে। হয় নিশ্চয়, আমি বিটিআৰ চৰকাৰ হিচাপে সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াই কৃষিৰ লগত জড়িত যিমানখিনি আঁচনি তৈয়াৰ কৰিব লাগে তেখেতে এইবাৰ বাজেটত ধৰিছে তেখেতে। আৰু আগতেও আমি এটা ফাৰ্ম মেচিনাৰী হিচাপে প্ৰতিটা ভিচডিচিত এখন এখন ট্ৰেক্টৰ দিয়াৰ কাৰণে যিখিনি প্ৰকল্প আছিল, আৰু এবাৰ আমি সেইটো ভিচডিচি ৱাইছত দিয়া নাই যদিও ব্লক ৱাইছত আমি দিছোঁ। আৰু আশা কৰোঁ আগন্তুক যি বাজেট আছে সেই বাজেট মৰ্মে আমি প্ৰতিটা ভিচডিচিত মেচিনাৰী যি ভিচডিচি বনোৱাৰ কাৰণে যিখিনি প্ৰচেষ্টা, মানে কৃষি প্ৰযুক্তি যিখিনি মেচিন আছে সেই মেচিনটো দিয়াৰ কাৰণে আমি চেষ্টা কৰি আছোঁ। যোৱা বছৰ নিশ্চয় আপোনালোকে দেখা পাইছে মহিলাসকলে যিহেতু চবতো পিছ পৰি নাথাকে তেওঁলোকে, সেইকাৰণে তেওঁলোকক যি মিনি ট্ৰেক্টৰ, সৰু সৰু ট্ৰেক্টৰ গোট হিচাপে বা ব্যক্তিগতভাৱে হিচাপে আমি যোৱা 3-4 মাহমান আগত, ইলেকশ্যনৰ আগত আমি ট্ৰেক্টৰ দিছিলোঁ। আৰু ইয়াৰ লগতে স্প্ৰে মেচিন, যি গাছ কাটাৰ যিখিনি মেচিন আছে আৰু সৰু সৰু ট্ৰেক্টৰ, সেইবিলাক আমি আমাৰ তৰফৰ পৰা দিয়া হৈছে। আৰু কম সময়ৰ ভিতৰতে আমি কৃষিসকলক বা কৃষি কৰাসকলক উৎসাহ দিয়াৰ কাৰণে এটা মিনি প্ৰতিটা সমষ্টিত এটা নাৰ্চাৰী কেম্প বনোৱাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ, যাতে আমি প্ৰাকৃতিকক সহায় কৰাৰ লগতে আমি উঠি অহা নতুন প্ৰজন্মই যাতে অলপ নিজৰ স্বাৱলম্বী কৰি জীয়াই থাকিব পাৰে, সেইকাৰণে আমি অহৰহ চেষ্টা কৰি আছোঁ।